আজি মই ক'বলগীয়া কিছুমান টিপছে আছে সৰু সুৰা যিখিনি আপোনালোকেও মোৰ কথাখিনি চৰ্চা কৰিবলৈ নিজৰ লগত পৰিকল্পনা কৰিব পাৰে আৰু ধন্যবাদ ৰিদীপ আজি মোক এনেকুৱা এটা সুবিধা দিয়াৰ কাৰণে স্বাস্থ্য সম্পৰ্কে নতুন এক ভিডিঅ'ৰ সৈতে মই ৰিদিপডেকাই আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি আমাৰ মাজত আছে শিৱসাগৰৰ এজন বিশিষ্ট চিকিৎসক ডক্টৰ আবৰাৰ এইচ হান্নান ছাৰ ছাৰ আপোনাক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ প্ৰথমতে ছাৰ আপোনাৰ পৰিচয়টো জানিব বিচাৰিম I am Dr. H. Hanan from the Department of Dentistry and Dental Surgery. I am associated with Orundo Care Dental Clinic since 6 years in Sipsagar itself, and I am related with trauma and accidental on-call emergencies with Preventive Medicines. খালি হেৰি কৈছে যে কি কৰে কৰোনাভাইৰাছে আমাক to know it first, the virulence factor to কিমান আৰু ই কোনটো লেভেলত গৈ আমাক হেৰি কৰিছে যদিও এইখিনি বস্তু WHO ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে আমাক সঠিককৈ এতিয়ালৈকে দিব পৰা নাই কিন্তু চেষ্টা কৰি আছে হয় এণ্ড আমাৰ our support is with them for doing that for us. So basically COVID-19 বা কৰোনা ভাইৰাছে আমাৰ বেচিকেলি প্ৰথম জানিব লাগিব যে আমাৰ উশাহ লোৱা আৰু খোৱাৰ যিখিনি আমাৰ ৰুট আছে oral and nasal roots or maybe so departments such as dentistry and ENT are more affected in this case. So hetu herit sabo gole ARDS is a syndrome ba a condition jar karone breathlessness hoy and finally causing death. So basically etia ji ekhini bostu pneumonia log relate hoise ba heri hoise. So these are some pre-symptoms, not exactly ami define our hotikke kobo nware etia apni kono clinical feature ta dibon nware je etoi hoy because unless and until vaccine eta tar upor ulai na jay. For example, Ebola virus যেতিয়া হেৰি কৰিছিলে তো ইবোলা এখন ৰিভাৰৰ নাম একচুৱেলি সো সেই ইবোলা সেই জেগাত হোৱাৰ কাৰণে তাত সেইটো তেনেকৈ বস্তুটো ৰিলেট কৰা হৈছিলে আৰু ইয়াত উহানত হৈছিলে কিন্তু উহান ভাইৰাছ বুলিও কিছুমান জেগাত আমেৰিকান হেৰিত ওৱান ওলাইছে যদিও সেইবোৰ গভৰ্নেন্সৰ কথাবোৰ ইমান বেছি ইম্পৰ্টেণ্ট নহয় মেইন ইম্পৰ্টেণ্ট ইজ লাইক দ্য হেল্থ চেক্টৰ ইট ইজ ডেমেজিং ইজ দ্য ৰেছপিৰেটৰী sector basically আমি উশাহ লোৱাৰ যোনটো এটা প্ৰক্ৰিয়া আছে নৰ্মেল যেনেকৈ আমি উশাহ লওঁ আমাৰ উইণ্ড পাইপৰ পৰা যায় উই গো দ্য ব্ৰংকিউলছ দেন দ্য ব্ৰংকাছ থ্ৰু দ্য ট্ৰেকিয়া চ' এইখিনি যিখিনি আছে এইখিনি জেগাত আমাৰ যিখিনি কেপিলাৰী চেলছ আছে এই কেপিলাৰী চেলছখিনিত বিশেষকৈ এই ভাইৰাছবোৰে নিজক ইনক্লুড কৰে আৰু সেইখিনি চেলছত সেই কণিকাবোৰত নিজৰ এটা ইভলিউশ্যন আনে তাত এটা ট্ৰেডমাৰ্ক আনে জিনমিক চেঞ্জ এটা আনে জেনেটিক চেঞ্জ এটা আনে because it is RNA virus. Because the virus or beleg both virus থাকে. So basically coronavirus is of this family. Eta family eta virus or COVID-19. So basically there are some do's and don'ts or problem or nijor experience to aru moi ji janu tar bikhoye maybe some helpful tips buli kolo misa nobo. So since I belong to healthcare department, so I would like to jot out some do's and don'ts like so first thing actually is starting with masks like use of masks are important but only when you are infected with coronavirus. If you are not an infected candidate and then it is not a must for you. It's important if you are going to meet a coronavirus patient or you are going to such hospital departments or eta bostu ase that nosocomial infections. So etu ami junbur already আমি তাৰপৰা আনো হস্পিটেল একুৱাৰ্ড ইনফেকশ্যনছ কিছুমান আছে তাত বেক্টেৰিয়েলো আছে ভাইৰেলো আছে চ' বা পেথলজি লেবত কোনোবাই কাম কৰে সিহঁতি এনেও লাগে সেইখিনি কাম কৰিবলৈ এণ্ড কোনোবাই বাহিৰত গৈছে জগিং কৰিব গৈছে বা হেৰি কৰিব গৈছে ধূলি বহুত আছে এণ্ড টাউনত থ্ৰুদি গৈছে এণ্ড এনিৱেজ দে কেন হেভ এ মাস্ক ফৰ দেট ডোণ্ট থিংক ইন ইয়ৰ মাইণ্ড ফাৰ্ষ্ট that it is coronavirus and that's why I'm using it. Don't make it such a point. You should do that anyways. ঠিক আছে Secondly, মাস্কখন খোলা আৰু পিন্ধাৰ এটা হেৰি নিয়ম দেখাব খুজিছোঁ মই আপোনালোকে চবেই এতিয়া N95 it is not a very cheap mask to get and right now it's not available also যাৰ কাৰণে since the supply to কমি গৈছে তো obviously ডিমাণ্ডটো বাঢ়ি গৈছে আৰু সেই বস্তুটো ইনফ্লেশ্যন দেখাই আছে এটা অৰ্থনীতিৰ মানে এইটো এটা যদি বুজি পায় আপুনি সেই বস্তুটো ইজিলি বুজি পাব the economic status of the product is making it this thing demandable and scarce ইয়াক পোৱা নাযোৱা এটা মানে প্ৰক্ৰিয়ালৈ গুচি আহিছে চ' এইকাৰণে N95 মাস্কে যে লাগিব আপোনাৰ তেনেকুৱা কোনো হেৰি নাই ঠিক আছে আৰু যদি আছে ভাল কথা আপুনি এভেইলেবল পাই গৈছে কিন্তু তাৰ কাৰণে চলাত লগাই আপুনি নিজক
অসুবিধা কৰাটো বা নিজৰ টেনশ্যন লোৱাটো দৰকাৰ নাই মেণ্টেলি ডিষ্টাৰ্ব নহয় যিমান পাৰে মেণ্টেলি ষ্টেবল থাকক বিকজ সাইকলজিকেল ষ্টেবলেঞ্চ মেণ্টেল ষ্টেবলেঞ্চ বহুত বেছি ৰিকুৱাৰ্ড এণ্ড চবতকৈ বেছি মানুহ বেমাৰ হৈ আছে আৰু ভৱিষ্যতলৈ হ'বলগীয়া হৈ আছে বিকজ অফ মেণ্টেল ইলনেছ ত' সকলোৱে হেপ্পী থাকক এণ্ড তাৰ কাৰণে এটা নৰ্মেল ক'ব খুজিছোঁ মই মাস্কৰ কথা কৈ আছিলোঁ আপোনাক যে মাস্কখন পিন্ধোতে সদায় দিজ আৰ সাৰ্জিকেল নৰ্মেল সাৰ্জিকেল মাস্ক এণ্ড ইউ কেন জাষ্ট ৱেৰ ইট ইন আ ৱে এণ্ড ফুল যেতিয়া মুখখনৰ ওপৰত লগালে আপুনি তাক জাষ্ট আপুনি হেৰি কৰিব জাষ্ট কিপ ইট এট চাচ এ পজিশ্যন ইয়াত লক এটা হৈ যায় ঠিক আছে এণ্ড দিছ লক উইল প্ৰিভেণ্ট ফ্ৰম এনি অবস্কাৰ থিংছ টু অকল থিংছ টু কাম এণ্ড ডিষ্টাৰ্ব ইয়ৰ মাউথ অৰ ইয়ৰ নোজ okay so this is the thing and while you throw it because unnecessary use of mask is going to cause this problem of more infection why because you are using manok dekhisu mane khojoi ase kiba phone dhori ase phone is another source of infection because we are using it every time ami hatere use kori asu jot tot thoi asu kuba charger lagaisu eri disu aru tar pisot ako ami heri koisu jiman mask pinu jodi phone to ami tenekwa use kori asu no we have to be very cautious about it jodi bluetooth headphones ase apni bluetooth headphones use koribo pare jot kom sobologia hoy phone tu apni hetu korok and jodi ghoror bitote thake teto to problem nai aru jin lockdown jikhini heri apnaloke heri koribo koise heni kori ase ji ekdom normal thakok ekebare normally jeneke life heri kori ase teneki thakok bas with some precaution in your mind back of the mind apni etu rakhok je something like this is going on and we don't want to infect others we don't want to get infected ourselves first thing so eta jagah apni nijor jeneka am hospital ba heri setup board thake je color coded biohazard pelwar eta heri thake yellow blue black ঠিক আছে so ঘৰত blue black এবোৰ কৰিব নালাগে এটা ডাস্টবিন এটলিষ্ট আপুনি এটা অনুশাসন আনক ডিসিপ্লিন আনক যে আপোনালোকে বাহিৰত এটা জায়গাত ৰাখক য'ত মাছ চাছবোৰ আপোনালোকে পেলাই আৰু সেই মাছটো কিনি আপুনি ঘৰলৈ নোসোমাই otherwise there is no point doing this okay so secondly when you open the মানুহ দেখিছো পটককে কথা পাতিবলৈ মুখখন তললৈ কৰি লয় no this is not the way ইয়াত চাব আপুনি কাণৰ পৰা ধুনীয়াকৈ অঁতৰাব এনে জাষ্ট অঁতৰাই বিফালে ফোল্ড কৰিব টানিব তাক চুই থাকিবলৈ কাম নাই এবাৰ ল'লে আপুনি এইটো ডিছপ'জ কৰিব খাব লাগে নালাগে তাৰ ওপৰত কিবা খোৱালৈ কিবা তেনেকুৱা একো নাই আপুনি যিমান পাৰে পৌষ্টিক আহাৰ নিজৰ ঘৰৰ যি আহাৰ আছে তাকে সেৱন কৰক এণ্ড বাহিৰা বস্তু পেকেজ ফুড হেজ নাথিং টু ডু উইথ ইট ত' পেকেজ ফুড যেনেকৈ মেগী হৈ গ'ল বা এনেকুৱা ধৰণৰ বস্তু যি আছে যি পেকেজ ফুডৰ চিষ্টেমত আহে you can eat that according to WHO it's a recent thing they have declared yeah I'm not talking about packaged meat or packaged this thing hetu veg non veg to apni nije decide korok hetu khabo lage na lage etia karone I mean I cannot ask you to eat something which can cause something else like apni mutton khabo hoise you are a BP patient so there is nothing I mean enakwa eku kaam koribo na lage jonto amar immune system to weak koribo ঠিক আছে যেতিয়া ধৰক এটা টাইম আছিলে যেতিয়া আমি বাহিৰা খানা চানাবোৰ পাওঁ এতিয়াতো সেইখিনি বন্ধ হৈ গৈছে তো সেইটোৱে লকডাউনৰ এটা ফাৰ্ষ্ট ক্ৰাইটেৰিয়া যোনটো হেল্প কৰিছে যে মাইক্ৰ'বিয়েল অৰ্গেনিজমছ ভাইৰাছ ইজ এ মাইক্ৰ'বিয়েল অৰ্গেনিজম বেক্টেৰিয়া ইজ এ মাইক্ৰ'বিয়েল অৰ্গেনিজম তো এইবোৰ বেছিভাগ আমি যোনবোৰ চাৰ্জ খাওঁ বাহিৰত পাওঁ অল দিছ থিংছ আৰ কণ্টেজিয়াছ ডেট ৱে তো সেইকাৰণে এতিয়া সেইবোৰ বন্ধ হৈছে তো সেইটো বন্ধই আছে ভাল কথা কিন্তু তেনেকুৱা বস্তু আমি ঘৰত খাব পাৰোঁ তেনেকুৱা কথা নাই যদি আমি ষ্টেৰাইল এনভাইৰনমেণ্টত এইখিনি বস্তু বনাব পাৰোঁ আৰু খোৱা পানীটো আপোনালোকে বেছিভাগ গৰম কৰি ঠাণ্ডা কৰি খাব পাৰে যোনটো এটা ষ্টেৰাইল ৱাটাৰ এটা ট'টেলি ইনফেক্টেড ফ্ৰী তো ইটছ নট এ বিগ ডিল ইট টেক্স হাৰ্ডলি 5 minutes you can do that 5 to 15 minutes or আপোনাৰ fill your bottles with water and you can drink them and it is safer and so on otherwise normal water খালেও একো নাই ঠিক আছে নৰ্মেল যোনটো আপুনি আপোনাৰ একোৱাগাৰ্ড বা ফিল্টাৰৰ পৰা যেনেকৈ আপুনি water খায় then you can that is quite oxygenated these days so apni het lobo pare aru vitamin C supplement jodi if you are not diabetic if you are non diabetic then you can naam no ko mo tablet kunba both chewable tablet ahe very very easily available in you can just ask for a vitamin C supplement and apni ghor to nemu semu jodi de hini ha hobida ase dora dori koribol nai ko ha hobida ase kin pharmacies apnar karone open ase এতিয়া পাচলি বিকাশ শিকাৰ এইখিনি অকণমান অসুবিধা পাইছে তো সেইকাৰণে হয়তো প্ৰপাৰ আপুনি নেমু চেমু বা তেনেকুৱা হেৰিখিনি সংগ্ৰহ কৰিব চবেই নোৱাৰিব পাৰে কিন্তু ফাৰ্মাচী আছে যেতিয়া আমি ভিটামিন C টেবলেটছ 1 rupee লয় আপুনি চুতহি খাব লাগে তেনেকুৱা এটা টেবলেট যদি নন ডায়েবেটিক হয় আপুনি ল'ব পাৰে আৰু যদি ডায়েবেটিক হয় আপুনি এণ্টি অক্সিডেণ্টছ ল'ব পাৰে গ্ৰীণ টি হৈ গ'ল আৰামত পায় ঘৰত হানি হৈ গ'ল আপুনি দি মেলি খাব পাৰে in case of like যাৰ already cough থকা patient যোন আছে যাৰ ৰাতি তেনেকুৱা গ্ৰীণ টি লগত they can add the
along with antioxidant, they can add some honey to it, like which acts as an anti-tussive. And next morning, actually, when they clean their mouth and gargle and all, they remove the mucolytic. Like it acts as a mucolytic in that case. So yeah, these are some small tips you can use it. These are not some Ayurvedic tips though. But yeah, this is the thing you can. Our second and third, and most importantly, salt water gargles and rinsing your mouth. Mouthwash is equally important. It is even more important than sterilizing your hands with sanitizer. You can use a sanitizer when it is available, but don't use it unnecessarily because it is getting scarce now. Like the way I'm using it now, so because the nails are very important to get cleaned off because they are going to touch and our parts and anything. I mean, this soon nails of water here. I mean, so we Indians eat with hands. So every khetot mane one care. And nimokor ক্ষেত্ৰটো এটো ক'ব পাৰিছো যে তাত আয়োডিন থাকে, that's why it is a very antibacterial product. So it already it is a very antiseptic in origin. ঠিক আছে, আৰু সাবুন আপুনি ইউজ কৰক যদি স্যানিটাইজাৰ নাই, সাবুন দি হাত সাত ধোওক। যেনেকৈ WHO দেখাইছে all those movements এইখিনি মই নেদেখাওঁ এতিয়া, and চবেই জানে এতিয়া। So সেইকাৰণে just keep on doing that, যেতিয়া পাৰে যেনেকৈ পাৰে যিমান পাৰে, it's good for you. And yeah, salt water rinses and gargles are also important. I think you should do that if you're going out and all. If not, also it is very easily available, and doing that anyways actually causes বহুত ডেণ্টেল ইনফেকশ্যনছৰ ক্ষেত্ৰতো বহুত ক্ষেত্ৰত ENT ইনফেকশ্যনৰ ক্ষেত্ৰতো বহুতে হেল্প কৰে। মই নিজেও কৰোঁ, কৰোণা ভাইৰাছ নাথাকোঁতেও কৰিছিলোঁ। চ' ইটছ এ ভেৰি ইজি থিং, মোৰ পেচেণ্টছক সদায় এডভাইচ কৰোঁ মই। এণ্ড ফাইনেলি আই উইল কাম বেক টু মাই ডেণ্টেল গ্ৰাউণ্ড, লাইক ইন মাই ডিপাৰ্টমেণ্ট অফ থিং। যদি কোনোবা ডেণ্টেল পেচেণ্টছ আছে আমাৰ ফালে, ইফালে আপোনাৰ ফালে, আৰু কোনোবা ট্ৰিটমেণ্ট আধা হেৰিত ৰৈ আছে, পেনিক কৰিবলগীয়া একো নাই ইয়াত। Ask your doctor, consult your doctor, and doctors also more information need that it's not that they cannot open their clinic at all. They can go to their clinic and in 2-3 days of time they can sterilize the environment of their clinic, keep it clean so that as soon as the lockdown gets over and we can start off and resume our daily work as soon as possible, because keeping it closed and keeping it dirty also will cause an issue for later days to come, not regards to coronavirus, but other than that also it is a very infection prone area. So সেইকাৰণে এইখিনি কেয়াৰ ল'ব লাগে পেচেণ্টছৰ, আৰু পেনিক কৰিবলগীয়া পেচেণ্টছৰ কাৰণে একো নাই। যদি চাওক মেডিকেশ্যনেৰ থ্ৰুদি কৰিব পাৰে, যি ডক্টৰে কৰিব, আপোনাৰ ডক্টৰে আপোনাক এডভাইচ দিব যেনেকৈ আপুনি এডভাইচ দিছে। এণ্ড ফ্ৰিকুৱেণ্ট কনচালটেশ্যনত থাকিব নিজৰ ডক্টৰৰ লগত, ডেণ্টিষ্টৰ লগত, ডেণ্টেল চাৰ্জনৰ লগত, বা কছমেটিক ট্ৰিটমেণ্ট কৰি আছে। আই মাই চেল্ফ ইজ আই ডু আ লট অফ এণ্ড ৱৰ্ক, ইয়াত বহুত ৰুট কেনাল থেৰাপি হয়। চ' আমাৰ কিছুমান ইনষ্ট্ৰুমেণ্ট ইউজ কৰিবলৈ আমি এতিয়া অকণমান বেয়া পোৱা হৈছোঁ বিকজ অফ এৰজলছ কাৰণে আমি ইয়াত ঠকিয়াবলৈ কওঁ পেচেণ্টক। কিছুমান ক্ষেত্ৰত আমি পেচেণ্টক we ask them to keep rinsing their mouth again and again and they throw it here. So these all things we are using aerators, some machines আছে এনেকুৱা য'ত পানী আৰু এৰজলছৰ সংক্ৰমণটো খুব বেছি, পেচেণ্টছৰ কাৰণেও আমাৰ কাৰণেও ছেফটি আছে। কিন্তু যদিও এনেকুৱা এটা পেণ্ডেমিক ষ্টেটাছ, যেতিয়া WHO কৈছে যে এইটো এটা পেণ্ডেমিক ষ্টেটাছ, সেইটো কাৰণে আমি সেই বস্তুটোত কেয়াৰ ল'ব লাগে। এণ্ড থাৰ্ডলি ইয়াত ভয় খাবলগীয়া, পেনিক কৰাটো বন্ধ কৰক। যদিও এটা ইম্পৰ্টেণ্ট নোট মই দি ল'ব খোজোঁ যে পেণ্ডেমিক মই শব্দটো ইউজ কৰিছোঁ, বা WHO বা নিউজত আপুনি শুনি আছে, তাৰ প্ৰক্ৰিয়াটো কি হয় আপুনি জানি লওক। এণ্ডেমিক, এপিডেমিক, পেণ্ডেমিক তিনিটা বস্তু আছে। এণ্ডেমিক বুলি ক'লে যেনেকৈ এটা সৰু এৰিয়া আমি ইনভল্ভ হৈছে এটা ডিজিজ বা কণ্ডিশ্যনেৰে। এপিডেমিক বুলি ক'লে এখন দুখন কাণ্ট্ৰি বা অলপমান বেছি। কিন্তু পেণ্ডেমিক বুলি কোৱাৰ লগে লগে বস্তুটো এফেক্টিং দ্য হোল ৱৰ্ল্ড, ঠিক আছে। চ' দিছ ইজ দ্য থিং, ইট ইজ এফেক্টিং দ্য হোল ৱৰ্ল্ড, বাট সেইটোৱে এইটো মিন নাই কৰা দ্য হোল ৱৰ্ল্ড ইজ নট ইনফেক্টেড নাও। আমি তাক ছেভ কৰিব পাৰোঁ, আৰু তাক এনেকৈ আমি ছেভ কৰিব পাৰোঁ। ৰেচপেক্ট দ্য নেচাৰ এণ্ড এভৰি নেচাৰেল থিংছ ইন এণ্ড এৰাউণ্ড ইউ। ইটছ আ হেভক কামিং আউট, উই হেভ টু ষ্টেণ্ড টুগেডাৰ। আমি একেলগে ৰ'ব লাগিব, থিয় হ'ব লাগিব, আৰু তাৰ হেৰিত আমি এটা নিজৰ এটা টু লুক আৱাৰ চেল্ফ এজ হিৰোজ ইন ফেক্ট টুমৰো। Not only healthcare professionals, everybody including the age-old grannies and those kids who are just starting their life, blossoming in this new beautiful world. So this world is a beautiful place. পৃথিৱী এখন বহুত ধুনীয়া জেগা, and it's our responsibility, to আমাৰ দায়িত্ব হয় that we take care of it. ধন্যবাদ, thank you. যদি আপোনাৰ ভাল লাগিল এটা লাইক কৰিব, আন 10জনৰ বাবে ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু চেনেলটো যদি আপোনাৰ বাবে নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।